কাকপথাৰত করুণ ঘটনা, হাতীৰ গচকত চোতাল সাৰি থকা মহিলাৰ মৃত্যু, কাহৰ গাঁৱত আহত আন এগৰাকী মহিলা, অকস্মাত কাকপথাৰত বন্যহস্তীৰ টহল, বনৰীয়া হাতীৰ জাক খেদিবলৈ ফিল্ডত নামিল বন বিভাগৰ দল, হাবিলৈ উভতাই পঠিওৱাৰ চেষ্টা কৰা হাতীৰ জাক আহিল বিপৰীত দিশে। বন বিভাগে আগজাননী দিয়াৰ পূৰ্বেই উপন আৰু ওপৰ উপন গাঁৱৰ মাজেৰে পাৰ হৈ গ'ল বন্যহস্তীৰ জাকটো। কাকপথাৰৰ এই গাঁও দুখনত হাতীৰ বাবে হাহাকাৰ লাগিল দুখন ঘৰত। চোতাল সাৰি থাকোঁতে হাতীৰ গছকত প্ৰাণ গ'ল ওপৰ উপন গাঁৱৰ সুশীলা কোঁৱৰক। চিকিৎসালয়ত মৃত্যুৰে যুঁজিছে হাতীৰ খুন্দা খোৱা আন এগৰাকী মহিলাই। এই দুটা ঘটনাক লৈ বন বিভাগৰ বিৰুদ্ধে ক্ষোভত জাগোৰ খাই উঠিছে কাকপথাৰৰ ৰাইজ। এগৰাকী মানুহ ঝাৰু মাৰি থকা অৱস্থাত এখন ঘৰত আহি কিনে তেখেতক মাৰি গৈছে। তেওঁ হস্পিটেলৰ পৰা আনিলে, এতিয়ালৈকে পুলিচ প্ৰশাসনৰ কোনো খবৰ নাই। আৰু যেতিয়া মানুহ এগৰাকী মাৰি গ'ল, তাৰ পিছত আহিছে ফৰেষ্ট বিভাগৰ মানুহ, তেওঁলোকে আহি মাত্ৰ চেহেৰাটোৱে দেখাই গ'ল। এইবিলাকেই নেকি তেওঁলোকৰ দায়িত্ব? আৰু এগৰাকী নায়িকা ঘৰৰ মানুহ, তেওঁলোক মৰিলে আমাক চৰকাৰ ফালৰ পৰা এটাই লাগে, তেওঁলোকক এটা ভাল সংস্থাপন দিব লাগে আৰু তেওঁলোকক ভৰণ পোষণ দিব লাগিব। বন্যহস্তীৰ জাকটোক শীঘ্ৰেই হাবিলৈ খেদি পঠিয়াবলৈ বন বিভাগক দাবী কাকপথাৰবাসীৰ। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কাকপথাৰত কৰুণ ঘটনা, হাতীৰ গচকত চোতাল সাৰি থকা মহিলাৰ মৃত্যু, কাষৰ গাঁৱত আহত আন এগৰাকী মহিলা, অকস্মাত কাকপথাৰত বন্যহস্তীৰ টহল, বনৰীয়া হাতীৰ জাক খেদিবলৈ ফিল্ডত নামিল বন বিভাগৰ দল, হাবিলৈ উভতাই পঠিওৱাৰ চেষ্টা কৰা হাতীৰ জাক আহিল বিপৰীত দিশে। বন বিভাগে আগজাননী দিয়াৰ পূৰ্বেই উপন আৰু ওপৰ উপন গাঁৱৰ মাজেৰে পাৰ হৈ গ'ল বন্যহস্তীৰ জাকটো। কাকপথাৰৰ এই গাঁও দুখনত হাতীৰ বাবে হাহাকাৰ লাগিল দুখন ঘৰত। চোতাল সাৰি থাকোঁতে হাতীৰ গছকত প্ৰাণ গ'ল ওপৰ উপন গাঁৱৰ সুশীলা কোঁৱৰক। চিকিৎসালয়ত মৃত্যুৰে যুঁজিছে হাতীৰ খুন্দা খোৱা আন এগৰাকী মহিলাই। এই দুটা ঘটনাক লৈ বন বিভাগৰ বিৰুদ্ধে ক্ষোভত জাগোৰ খাই উঠিছে কাকপথাৰৰ ৰাইজ। এগৰাকী মানুহ ঝাৰু মাৰি থকা অৱস্থাত এখন ঘৰত আহি কিনে তেখেতক মাৰি গৈছে। তেওঁ হস্পিটেলৰ পৰা আনিলে, এতিয়ালৈকে পুলিচ প্ৰশাসনৰ কোনো খবৰ নাই। আৰু যেতিয়া মানুহ এগৰাকী মাৰি গ'ল, তাৰ পিছত আহিছে ফৰেষ্ট বিভাগৰ মানুহ, তেওঁলোকে আহি মাত্ৰ চেহেৰাটোৱে দেখাই গ'ল। এইবিলাকেই নেকি তেওঁলোকৰ দায়িত্ব? আৰু এগৰাকী নায়িকা ঘৰৰ মানুহ, তেওঁলোক মৰিলে আমাক চৰকাৰ ফালৰ পৰা এটাই লাগে, তেওঁলোকক এটা ভাল সংস্থাপন দিব লাগে আৰু তেওঁলোকক ভৰণ পোষণ দিব লাগিব। বন্যহস্তীৰ জাকটোক শীঘ্ৰেই হাবিলৈ খেদি পঠিয়াবলৈ বন বিভাগক দাবী কাকপথাৰবাসীৰ। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।